মাত শুনিলে তবধ মানিব প্রতিভা দেখিলে আচৰিত হব পেছাত এগৰাকী নাপিত সংগীত তেওঁৰ সাধনা নলবাৰীৰ এইগৰাকী যুৱক প্ৰাণজিৎ বেজবৰুৱা নলবাৰীৰ আমেৰিকাৰ চকত চেলুনত কাম কৰে প্ৰাণজিতে চেলুনলৈ অহা মানুহৰ চুলি কাটি কাটি গাই গৈছে এটাৰ পাছত আনটো গান প্ৰাণজিতৰ গান শুনি শুনি চুলি কটাবলৈ এতিয়া মানুহৰ ভিৰ লাগে চেলুনখনত নলবাৰীত সকলোৰে মাজত এটা চিনাকি নাম হৈ পৰিছে প্ৰাণজিৎ মই সৰুৰে পৰা শিকিছোঁ সংগীত কিন্তু প্ৰফেচনেলি গোৱা কৰিলোঁ মানে ষ্টেজ পাৰফৰ্মেঞ্চ কৰিলোঁ 2012ৰ পৰা 2012 চনৰ পৰা তেতিয়াৰ পৰা মই এতিয়ালৈকে অনুষ্ঠান কৰি আহিছোঁ ষ্টেজ পাৰফৰ্মেঞ্চ গোটেইখিনি সেইটোতে মানে মূৰটো সোমাই দিব পৰা নাই মানে গুৰুত্ব দি কৰিব পৰা নাই কামখিনি আৰু এইফালে চেলুনখনো আছে ৰাতি শ্ব' কৰোঁ দিনত চেলুনত থাকোঁ চেলুনত কাম কৰিও সংগীত চৰ্চা অব্যাহত ৰাখিছে যুৱকজনে 2012 চনৰে পৰাই সংগীতৰ সৈতে জড়িত হৈ আছে এই যুৱকজন মনত অদম্য হেঁপাহ আৰু মনোবলৰ বাবেই আজি এগৰাকী সফল সংগীত শিল্পী হ'বলৈ সক্ষম হৈছে যুৱকজন দিনৰ ভাগত চেলুনত চুলি কাটে প্ৰাণজিতে তাৰ পাছত বিভিন্ন অনুষ্ঠানত গীত পৰিৱেশন কৰিবলৈ ওলাই যায় প্ৰাণজিৎ নলবাৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংগীত পৰিৱেশন কৰে প্ৰাণজিতে চুলি কাটি থকা সময়তো তেওঁক গুণগুণাই ভাল পায় মনত ইচ্ছা শক্তি থাকিলে আৰু একাগ্ৰতা থাকিলে মানুহে সকলো কামেই কৰিব পাৰে তাকেই প্ৰমাণ কৰিলে এইজন নলবাৰীৰ যুৱক প্ৰাণজিতে প্ৰাণজিতৰ প্ৰতিভাক এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই দিছে নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট লোকেলিটি